শিক্ষার ক্ষেত্রত বারে বারে চলি থকা কেলেঙ্কারির বাবে বিহার রাজ্য চর্চাত থাকে। আনকি এইবারও রাষ্ট্রীয় পরিসংখ্যা কার্যালয়ে দিয়া হিসাব অনুসরি দেশের ভিতরতে সর্বাধিক নিরক্ষরতার হার থকা রাজ্যসমূহর তালিকাত বিহার তিনি নম্বর স্থানত আছে। কিন্তু কোৱা হয় যে সেই বিহারতে এনে এখন গাঁও আছে যত প্রতিখন ঘরতে অন্তত এজন আইআইটি স্নাতক আছে। বিশ্বাস করব নোৱাৰা যেন লাগিলেও পরিস্থিতি এনেকুৱা যে এতিয়া গাঁওখনের নাম হৈ পৰিছে আইআইটি গাঁও। নমস্কাৰ, মই নন্দিতা। প্রতি বছরে ভারতের আখাড়ির প্রযুক্তি শিক্ষা কেন্দ্র ইন্ডিয়ান ইনস্টিটিউট অফ টেকনোলজিত এইখন গাঁও আর ইয়ার আশে পাশে থাকা গাঁওর কমেও 20-25 গৰাকী ছাত্র ছাত্রীয়ে নামভর্তি লাভ করে আর গাঁওখনত এই পরম্পরা 90-এর দশকৰ মাজভাগৰপৰা চলি আহিছে। বিহারের গয়া জিলার ফাল্গুন নৈর পাৰত অবস্থিত পাতুয়াতলি গাঁও পূর্বতে এই গাঁওখন হস্তত শিল্পর বাবে জনাজাত আছিল। কিন্তু 1998-99 চনৰপৰা পরিস্থিতি সলনি হল। সেই সময়ত বিদ্যুতৰ নাটনির ফলস্বরূপে বয়নের বাবে ব্যবহার করা কেবাখনো পাওয়ার তাঁতশাল বন্ধ করবলগা হয়েছিল। স্থানীয় রাইজর মত অনুসরি ব্যবসায়ের সুবিধা কমি অহাত বহু পরিয়ালর যুবক যুবতী সকলে শিক্ষার ফলে মুখ করিলে। জিতেন্দ্র প্রসাদ নামৰ গাঁওখনৰ এজন ছাত্রই প্রথমে আইআইটি পরীক্ষাত উত্তীর্ণ হয়েছিল। গাঁৱৰ যুবক যুবতী সকলৰ বাবে জিতেন্দ্র আদর্শ আৰু প্রেরণা হৈ পৰে। গাঁৱৰ বহু যুবকে বিশ্বাস কৰিছিল যে যদি জিতেন্দ্রই কৰিব পাৰে তেন্তে তেওঁলোকেও কৰিব পাৰিব আৰু পৰৱৰ্তী সময়ত সকলোৱে কঠোৰ পৰিশ্ৰম কৰিবলৈ ধৰিলে। পাতুৱাতলি গাঁৱৰ ছাত্ৰ-ছাত্ৰীয়ে আইআইটিত সুযোগ পোৱাৰ কিছু বছৰ পাছত গাঁওখনৰ প্ৰাক্তন অভিযান্ত্ৰিকৰ ছাত্ৰ-ছাত্ৰীসকল একত্ৰিত হৈ বৃক্ষ নামৰ এটি সংগঠন গঠন কৰিছিল। আইআইটিৰ প্ৰৱেশ পৰীক্ষাত উপস্থিত থাকিবলৈ গাঁৱৰ আকাংক্ষিত ছাত্ৰ-ছাত্ৰীক এতিয়া সংস্থাটোৱে বিনামূলীয়াকৈ সহায় আগবঢ়ায়। ওচৰৰ কেবাখনো গাঁৱৰ ছাত্ৰ-ছাত্ৰীয়েও বৃক্ষৰ শিক্ষা লবলৈ আহে। ইয়াৰ উপৰিও গাঁওখনত এটা আইআইটি পুথিভঁৰাল স্থাপন কৰা হৈছে। ইয়াক পৰিচালনা কৰে গাঁৱৰ যুৱক যুৱতীসকলে। সেই পুথিভঁৰাললৈ প্ৰাক্তন ছাত্ৰ-ছাত্ৰীসকলে কিতাপ দান কৰে, বিভিন্ন বিষয়ৰ টুকা দান কৰে। গাঁৱৰ পৰা আইআইটিৰ প্ৰাৰ্থীয়ে বিনামূলীয়াকৈ লাইব্ৰেৰীৰ সুবিধা ল'ব পাৰে। শেহতীয়াকৈ ডেলা প্ৰশাসনৰ সহযোগত বৃক্ষৰ দ্বাৰা গয়া জিলাত এনেধৰণৰ আৰু এটা পুথিভঁৰাল স্থাপন কৰা হৈছে। ছাত্ৰ ছাত্ৰীৰ পৰা ব্যাপক সঁহাৰি লাভ কৰাৰ পিছত এতিয়া সংগঠনটোৱে জিলাখনৰ প্ৰতিখন পঞ্চায়ততে এনে এটা পুথিভঁৰাল খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। পাতুৱাতলি গাঁৱৰ জনসংখ্যা প্ৰায় 10,000। তেওঁলোকৰ অধিকাংশই এতিয়াও পেছাব তাঁতি। পাৱাৰ তাঁতশালৰ শব্দ আজিও গাঁওখনত প্ৰথমে শুনা যায়। কিন্তু জনগাঁথনিৰ পৰিৱৰ্তন দ্ৰুতগতিত হৈছে। এতিয়ালৈকে যোৱা 1.5-2 দশকত এইখন গাঁও আৰু ইয়াৰ আশে পাশে থকা গাঁৱৰ প্ৰায় 350 গৰাকী ছাত্ৰ ছাত্ৰীয়ে আইআইটিৰ প্ৰৱেশ পৰীক্ষাত উত্তীৰ্ণ হৈছে। গাঁওখনৰ ছাত্ৰ ছাত্ৰীসকলে কয় যে পাৱাৰ তাঁতশালৰ শব্দ তেওঁলোকৰ বাবে সংগীতৰ দৰে, তাৰ মাজতে পঢ়া শুনা কৰাত অভ্যস্ত তেওঁলোক। স্থানীয় বাসিন্দাসকলে দাবী কৰিছে যে আইআইটিত অভিযান্ত্ৰিক পাঠ্যক্ৰম সম্পূৰ্ণ কৰি কেৱল পাতুৱাতলি গাঁৱৰ কমেও 25 জনমান যুৱকে আমেৰিকাত বসতি স্থাপন কৰিছে। পাতুৱাতলিৰ গাঁৱৰ লোকসকলেও বিচাৰে যে তেওঁলোকৰ সন্তান আইআইটিয়ান হওক। আনকি অৰ্থনৈতিক কষ্টেও তেওঁলোকৰ মনোবল আৰু ইচ্ছাশক্তিক ম্লান কৰিব পৰা নাই। অভিভাৱকসকলে নিশ্চিত কৰে যে তেওঁলোকৰ সন্তানৰ পঢ়া শুনাত কেতিয়াও বাধাৰ সৃষ্টি নহয়। সন্তানৰ টিউচন, মাচুল বা অন্যান্য শৈক্ষিক প্ৰয়োজনীয়তা পূৰণৰ বাবে অৰ্থ ধাৰলৈ ল'বলৈ সাজু, তেওঁলোকে লাজ নকৰে। অভিভাৱকসকলৰ এটাই মাথো সপোন আৰু সেয়া হ'ল ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি। আপোনালোকে চাই আছে নৰ্থ ইষ্ট নাও। যদি ফেসবুকত চাই আছে আমাৰ ফেসবুক পেজ নৰ্থ ইষ্ট নাও লাইক কৰিবলৈ নাপাহৰিব আৰু যদি ইউটিউবত চাই আছে আমাৰ ইউটিউব চেনেল নৰ্থ ইষ্ট নাও ছাবস্ক্রাইব কৰিব।